চাওক অসমৰ ওপৰত বহুত বিদেশী শক্তিৰ চকু আছে কিন্তু যিমানে চেষ্টা নকৰক কিয় কোনো মৌলবাদী আৰু জেহাদী শক্তিয়ে অসমত কোনো ধৰণৰ কাৰ্যকলাপ চলাব নোৱাৰে যেতিয়ালৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ আছে তেখেতসকলে এই চেষ্টা কৰাটো তেখেতসকলৰ ভুল হ'ব আৰু এনেকুৱা জেহাদী আৰু মৌলবাদী শক্তিক আমি মোহাৰি ধংস কৰি দিম তেখেতসকলৰ ধ্বংসৰ কাৰণে আমি প্ৰস্তুত আছোঁ বাবা আপোনাৰ কিবা আপত্তি আছে নেকি ভাই দুই চাৰিজনে আন্দোলন কৰিছে কৰিব দিয়ক একো নাই চব মানুহে যে মানে এক লাইনতে যাব লাগিব বুলি গণতন্ত্ৰত কথা আছে নেকি আপুনি কিবা কথা ভাল পোৱা নাই আন্দোলন কৰাৰ আপোনাৰ অধিকাৰ আছে কৰি থাকিব দিয়ক বাবা একেটা প্ৰশ্ন আপোনালোকে বাৰে বাৰে কৰি থাকে চি এটো আমাৰ নিৰ্বাচনী এজেণ্ডাত আছিলে ৰাইজে আমাক বিপুল ভোটত জয় কৰিছে তাৰপিছত এই প্ৰশ্ন কৰাটোতোতো উচিত হোৱা নাই ৰাইজক আমি প্ৰতিশ্ৰুতি দিছোঁ এই প্ৰতিশ্ৰুতিৰ বিনিময়ত ৰাইজে আমাক আশীৰ্বাদ দিছে আমি দিয়া প্ৰত্যেকটো প্ৰতিশ্ৰুতি ৰক্ষা কৰিম চাওক অসমৰ ওপৰত বহুত বিদেশী শক্তিৰ চকু আছে কিন্তু যিমানে চেষ্টা নকৰক কিয় কোনো মৌলবাদী আৰু জেহাদী শক্তিয়ে অসমত কোনো ধৰণৰ কাৰ্যকলাপ চলাব নোৱাৰে যেতিয়ালৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ আছে তেখেতসকলে এই চেষ্টা কৰাটো তেখেতসকলৰ ভুল হ'ব আৰু এনেকুৱা জেহাদী আৰু মৌলবাদী শক্তিক আমি মোহাৰি ধ্বংস কৰি দিম তেখেতসকলৰ ধ্বংসৰ কাৰণে আমি প্ৰস্তুত আছোঁ আপোনাৰ কিবা আপত্তি আছে নেকি ভাই দুই চাৰিজনে আন্দোলন কৰিছে কৰিব দিয়ক একো নাই চব মানুহে যে মানে এক লাইনতে যাব লাগিব বুলি গণতন্ত্ৰত কথা আছে নেকি আপুনি কিবা কথা ভাল পোৱা নাই আন্দোলন কৰাৰ আপোনাৰ অধিকাৰ আছে কৰি থাকিব দিয়ক একেটা প্ৰশ্ন আপোনালোকে বাৰে বাৰে কৰি থাকে চি এটো আমাৰ নিৰ্বাচনী এজেণ্ডাত আছিলে ৰাইজে আমাক বিপুল ভোটত জয় কৰিছে তাৰপিছত এই প্ৰশ্ন কৰাটোতোতো উচিত হোৱা নাই ৰাইজক আমি প্ৰতিশ্ৰুতি দিছোঁ এই প্ৰতিশ্ৰুতিৰ বিনিময়ত ৰাইজে আমাক আশীৰ্বাদ দিছে আমি দিয়া প্ৰত্যেকটো প্ৰতিশ্ৰুতি ৰক্ষা কৰিব চাওক অসমৰ ওপৰত বহুত বিদেশী শক্তিৰ চকু আছে কিন্তু যিমানে চেষ্টা নকৰক কিয় কোনো মৌলবাদী আৰু জেহাদী শক্তিয়ে অসমত কোনো ধৰণৰ কাৰ্যকলাপ চলাব নোৱাৰে যেতিয়ালৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ আছে তেখেতসকলে এই চেষ্টা কৰাটো তেখেতসকলৰ ভুল হ'ব আৰু এনেকুৱা জেহাদী আৰু মৌলবাদী শক্তিক আমি মোহাৰি ধংস কৰি দিম তেখেতসকলৰ ধ্বংসৰ কাৰণে আমি প্ৰস্তুত আছোঁ আপোনাৰ কিবা আপত্তি আছে নেকি ভাই দুই চাৰিজনে আন্দোলন কৰিছে কৰিব দিয়ক একো নাই চব মানুহে যে মানে এক লাইনতে যাব লাগিব বুলি গণতন্ত্ৰত কথা আছে নেকি আপুনি কিবা কথা ভাল পোৱা নাই আন্দোলন কৰাৰ আপোনাৰ অধিকাৰ আছে কৰি থাকিব দিয়ক একেটা প্ৰশ্ন আপোনালোকে বাৰে বাৰে কৰি থাকে চি এটো আমাৰ নিৰ্বাচনী এজেণ্ডাত আছিলে ৰাইজে আমাক বিপুল ভোটত জয় কৰিছে তাৰপিছত এই প্ৰশ্ন কৰাটোতোতো উচিত হোৱা নাই ৰাইজক আমি প্ৰতিশ্ৰুতি দিছোঁ এই প্ৰতিশ্ৰুতিৰ বিনিময়ত ৰাইজে আমাক আশীৰ্বাদ দিছে আমি দিয়া প্ৰত্যেকটো প্ৰতিশ্ৰুতি ৰক্ষা কৰিম চাওক অসমৰ ওপৰত বহুত বিদেশী শক্তিৰ চকু আছে কিন্তু যিমানে চেষ্টা নকৰক কিয় কোনো মৌলবাদী আৰু জেহাদী শক্তিয়ে অসমত কোনো ধৰণৰ কাৰ্যকলাপ চলাব নোৱাৰে যেতিয়ালৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ আছে তেখেতসকলে এই চেষ্টা কৰাটো তেখেতসকলৰ ভুল হ'ব আৰু এনেকুৱা জেহাদী আৰু মৌলবাদী শক্তিক আমি মোহাৰি ধ্বংস কৰি দিম তেখেতসকলৰ ধ্বংসৰ কাৰণে আমি প্ৰস্তুত আছোঁ বাবা আপোনাৰ কিবা আপত্তি আছে নেকি ভাই দুই চাৰিজনে আন্দোলন কৰিছে কৰিব দিয়ক একো নাই চব মানুহে যে মানে এক লাইনতে যাব লাগিব বুলি গণতন্ত্ৰত কথা আছে নেকি আপুনি কিবা কথা ভাল পোৱা নাই আন্দোলন কৰাৰ আপোনাৰ অধিকাৰ আছে কৰি থাকিব দিয়ক একেটা প্ৰশ্ন আপোনালোকে বাৰে বাৰে কৰি থাকে চি এটো আমাৰ নিৰ্বাচনী এজেণ্ডাত আছিলে ৰাইজে আমাক বিপুল ভোটত জয় কৰিছে তাৰপিছত এই প্ৰশ্ন কৰাটোতোতো উচিত হোৱা নাই ৰাইজক আমি প্ৰতিশ্ৰুতি দিছোঁ এই প্ৰতিশ্ৰুতিৰ বিনিময়ত ৰাইজে আমাক আশীৰ্বাদ দিছে আমি দিয়া প্ৰত্যেকটো প্ৰতিশ্ৰুতি ৰক্ষা কৰিম